এজাক কণমানিৰ মাজত ভীষণ ব্যস্ততা। নলবাৰীত মুখা শিল্পৰ কামত ব্যস্ত এজাক কণ কণ শিশু। কোনোৱে যদি মুখাৰ আকৃতি দিছে, আন কোনোৱে আকৌ ৰং তুলিকাৰে মুখাত দিছে অন্তিম পৰহ। সততে নলবাৰীত দেখা নোপোৱা মুখা শিল্পৰ কামত ব্যস্ত কৈঠালকুছিৰ জ্ঞানশ্ৰী কলাতীৰ্থৰ কণ কণ শিশুসকল। নলবাৰী জিলাৰ কৈঠালকুছিৰ জ্ঞানশ্ৰী কলাতীৰ্থৰ উদ্যোগত পাঁচদিনীয়া মুখা শিল্পৰ কৰ্মশালাৰ আয়োজন কৰা হৈছিল। এই কৰ্মশালাত কণ কণ শিশুসকলে মুখা নিৰ্মাণত একাত্ম হৈ পৰে। তেওঁলোকে অতি আনন্দ মনে বিভিন্ন ধৰণৰ মূৰ্তি প্ৰস্তুতকৰণৰ কামত ব্যস্ত হৈ পৰিছে। 2019 চনত পশ্চিম নলবাৰী অঞ্চলত সংগীত নাটক একাডেমী বঁটাপ্ৰাপ্ত নুৰুদ্দিন আহমেদৰ তত্ত্বাৱধানত কেইগৰাকীমান উদীয়মান যুৱকৰ প্ৰচেষ্টাত গঢ়ি উঠিছে জ্ঞানশ্ৰী কলাতীৰ্থ। কণ কণ শিশুসকলৰ প্ৰতিভা বিকাশৰ বাবে প্ৰতিনিয়ত বিভিন্ন কাৰ্যপন্থা হাতত লয় জ্ঞানশ্ৰী কলাতীৰ্থ। মুখা শিল্পৰ ওপৰত আমি তেনেই অনভিজ্ঞ, যিহেতু আমাৰ নলবাৰীত ইয়াৰ চৰ্চা একদমেই নাই। তো আমি আলোচনা কৰি গোটেই কলা কেন্দ্ৰৰ প্ৰশিক্ষক মহোদয়সকলে আলোচনা কৰি জনালে যে আমি এইবাৰ প্ৰতিবাৰে আমি কৰোঁ এনেকুৱা বিভিন্ন ধৰণৰ কৰ্মশালা। তো এইবাৰ আমি ভাবিলোঁ যে মুখা শিল্পটোক যদি আমি অনা যায়, অন্ততঃ আমি ছাত্ৰ ছাত্ৰীসকলক কিবা এটা নতুনত্বটো দিব পাৰিম। আৰু যি গ্ৰাম্যাঞ্চলত আমি এই প্ৰশিক্ষণটো দিয়াই আছোঁ, আৰু বৰ্তমান আমাৰ কলা কেন্দ্ৰত ছাত্ৰ ছাত্ৰীৰ সংখ্যা হ'ল 370 গৰাকীৰ আশে পাশে। প্ৰথমতে জ্ঞানশ্ৰী কলাতীৰ্থত যিসকল প্ৰশিক্ষক আছে, তো আপোনালোকে চালে গম পাব যে প্ৰশিক্ষকসকল 20 আৰু 25 বছৰৰ মাজৰ। তো আমি নৱপ্ৰজন্মই এইটোৱে চেষ্টা কৰিছোঁ যে আমাৰ উঠি অহা প্ৰজন্মটোক আমি যদি এটা নতুন চিন্তাৰে আমি যদি আগুৱাই লৈ যাব পাৰোঁ। আৰু তাতকৈ ডাঙৰ কথাটো হ'ল আমাৰ গোটেইকেইজন প্ৰশিক্ষকে বৰ্তমান শিকিয়েই আছে। তেওঁলোকৰ হয়তো কাৰোবাৰ ডিপ্ল'মা কমপ্লিট হৈছে, কাৰোবাৰ এম ফাইন কমপ্লিট হৈছে। তো আমাৰ নতুন যিখিনি শিক্ষা আমি পালোঁ, সেইখিনি আমি ছাত্ৰ ছাত্ৰীসকলৰ লগত বিলাবলৈ চেষ্টা কৰি আছোঁ, আৰু আমি বিভিন্ন ধৰণৰ এনেকুৱা প্ৰশিক্ষণ চলাই যাম আগলৈ। আমি মুখাৰ দ্বাৰাই কেইটামান অৰ্থ বহন কৰিবলৈ চেষ্টা কৰিছোঁ। যেনেকুৱা ধৰণৰ এটা মুখাত এটা ছাইডে যদি আমি তেওঁৰ অসুৰৰ এটা আমি অৱয়ব দিছোঁ, এটা ছাইডে আমি তেওঁৰ এটা শান্তিৰ জীৱন যাপন আমি দেখাবলৈ চেষ্টা কৰিছোঁ, যাতে আমি মুখাৰ যিটো নৰ্মেল কনচেপ্ট সেইটোক আমি অলপমান উন্নত কৰিবলৈ, বা কিবা যদি আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ দ্বাৰা ধৰক আমি চেষ্টাহে কৰিছোঁ, ইয়াৰ মাজত হয়তো ভুল ত্ৰুটি ৰৈ যাব পাৰে। একদম যিটো নিয়মাৱলী তাৰ মাজততো আমি নাজানো, যিহেতু মুখা শিল্পৰ বাবে মাজুলী বিখ্যাত। তো আমি চেষ্টা কৰিছোঁ। ৰাজেশ বৈশ্য, লোকেল 18, নলবাৰী।